নমস্কাৰ স্বাগতম জনাইছো এতিয়া বাতৰিলৈ আৰু আমি পোনপটীয়াকৈ আগবঢ়াইছো মধ্যপ্ৰদেশৰ ভূপালত প্ৰধানমন্ত্ৰী মোদীয়ে সম্বোধন কৰিছে জনজাতীয় মহাসভাৰ আমি আগবঢ়াইছো পোনপটীয়া সম্প্ৰচাৰ যুৱাঙো কি কিষাণো কি মহিলাও কি আপুনি এক পহচান বন ৰহি হে ইয়াহা কি পিথোৰা পেইণ্টিং গলছন মালা বাগ বাগ প্ৰিণ্ট চাড়ী স্যুট আৰু জেকেট इन सब के लिए बड़ा बाजार तैयार होने लगा है। मुझे पता चला है कि यहां की बहनों ने स्वयं सहायता समूह बनाकर शहद पापड़ आचार और श्रीअन्न का अपना ब्रांड भी शुरू किया है। सब जगह यहां के उत्पादों को खूब पसंद किया जा रहा है। इस बजट में हमारी सरकार ने लखपति दीदी बनाने के लक्ष्य को बढ़ाकर 3 करोड़ लखपति दीदी बनाने का लक्ष्य है। मेरा गांवों में स्वयं सहायता समूह में काम करने वाली 3 करोड़ दीदी लखपति दीदी बनेगी, ये मोदी की गारंटी है। लखपति दीदी अभियान का बहुत बड़ा फायदा महिला स्वयं सहायता समूह की बहनों को भी हो रहा है। केंद्र सरकार नमो ड्रोन दीदी अभियान के तहत देश के 15,000 स्वयं सहायता समूहों को आधुनिक ड्रोन भी देने जा रही है। পুনৰ অগপৰ সভাপতি হিচাপে নিৰ্বাচিত হল মন্ত্ৰী অতুল বৰা। আনহাতে মন্ত্ৰী কেশৱ মহন্তক পুনৰ প্ৰদান কৰা হৈছে কাৰ্যকৰী সভাপতি দায়িত্ব। বিনা প্ৰতিদ্বন্দ্বিতাৰে নিৰ্বাচিত হৈছে দুয়োগৰাকী নেতা। মন্ত্ৰী অতুল বৰাক কোনো নতুন কমিটি গঠনৰ দায়িত্ব প্ৰদান কৰা হৈছে। আজি সামৰণি পৰে অগপৰ দ্বাদশ কেন্দ্ৰীয় সাধাৰণ অধিৱেশনৰ। মহানগৰী শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত হয় দলটোৰ কেন্দ্ৰীয় সাধাৰণ অধিৱেশন। অধিৱেশনত উপস্থিত থাকে সাংসদ বীৰেন্দ্ৰ প্ৰসাদ বৈশ্য, বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাকে ধৰি অগপৰ প্ৰায়সকল জ্যেষ্ঠ নেতা। পুনৰ অগপৰ সভাপতি অতুল বৰাক নিৰ্বাচিত কৰা হৈছে। মন্ত্ৰী কেশৱ মহন্তকো দায়িত্ব দিয়া হৈছে। বিনা প্ৰতিদ্বন্দ্বিতাৰে নিৰ্বাচিত হয় দুয়োগৰাকী। অতুল বৰাক পুনৰ নিৰ্বাচন কৰা হৈছে, বিনা প্ৰতিদ্বন্দ্বিতাৰে নিৰ্বাচিত হৈছে দুয়োগৰাকী। ইতিমধ্যে সামৰণি পৰিছে অগপৰ অধিৱেশন। মন্ত্ৰী কেশৱ মহন্তক পুনৰ কাৰ্যকৰী সভাপতিৰ দায়িত্ব দিয়া হৈছে। হাত শিঙিমাৰী নৱজাতক বিক্ৰী কাণ্ডৰ তদন্তত পোহৰলৈ আহিছে ন ন তথ্য। নৱজাতক বিক্ৰীত জড়িত আছে হাত শিঙিমাৰী জিলা চিকিৎসালয়ৰ এজন চিকিৎসক, নাৰ্ছ আৰু এগৰাকী চতুৰ্থ বৰ্গৰ কৰ্মচাৰী। আৰক্ষীৰ জেৰাত এই বিস্ফোৰক স্বীকাৰটি নৱজাতকৰ বিক্ৰীৰ মাষ্টাৰ মাইণ্ড নাৰ্ছ মুনিৰ। জিলা চিকিৎসালয়ৰ অধীক্ষক ডক্টৰ শামছুল হকৰ বিৰুদ্ধে মুনিয়ে আনিছে গুৰুতৰ অভিযোগ। লগতে মুনিয়ে নাম লৈছে আক্ৰুমা খাতুন নামৰ এগৰাকী নাৰ্ছৰ লগতে মিনু মমতাজ নামৰ চতুৰ্থ বৰ্গৰ এগৰাকী কৰ্মচাৰী। উল্লেখ্য যে হাত শিঙিমাৰীৰ জিলা হস্পিটেলত এগৰাকী ধৰ্ষিতা কিশোৰীয়ে জন্ম দিছিল সন্তান আৰু ইয়াৰ পিছতে চিকিৎসক নাৰ্ছসহ এটা চক্ৰই 2 লাখ টকাত ধুবুৰীত বিক্ৰী কৰিছিল নৱজাতক। ঘটনা সন্দৰ্ভত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে সামেজান খাতুন মুন্নি নামৰ এগৰাকী নাৰ্ছ আৰু নাৰ্ছগৰাকীৰ লগতে কিশোৰীগৰাকীৰ পেহীকো। ইপিনে হাত শিঙিমাৰী জিলা হস্পিটেলত ধৰ্ষিতা কিশোৰীগৰাকীৰ নৱজাতক বিক্ৰী কৰাৰ পিছতে অভিযোগ উঠিছে এগৰাকী আৰক্ষী বিষয়াৰ বিৰুদ্ধে। টকা লৈ এগৰাকী আৰক্ষী বিষয়াই গাপ দিছিল কিশোৰীৰ ধৰ্ষণকাণ্ডত। কালাপানী আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া শামছুল হকৰ বিৰুদ্ধে 1 লাখ টকা লোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে এগৰাকী স্থানীয় যুৱকে। গোচৰ মীমাংসাৰ বাবদ দালাল তথা দেৱানীৰ সহযোগত আৰক্ষী বিষয়াগৰাকীয়ে লৈছিল 1 লাখ টকাৰ ঘোচ।
বিপরীতে দেওয়ানী তথা দালাল কেটায় রাখিছিল 60,000 টাকা ধর্ষণ কাণ্ড সন্দৰ্ভত কালাপানী আৰক্ষী চকীত এজাহাৰ দাখিলৰ পিছতে আটক কৰিছিল অভিযুক্ত কিন্তু পৰৱৰ্তী সময়ত জামিনত মুকলি হয় অভিযুক্ত যুৱকজন ইয়াৰ পিছতে গাঁৱৰ দেৱানীসকলে ৰাজহুৱা সভাপতি অভিযুক্তক বিহিছিল 2,00,000 টকাৰ জৰিমনা ভুক্তভোগীক ক্ষতিপূৰণ দিয়াৰ নামত অভিযুক্ত ৰবিন আলীৰ পৰিয়ালৰ পৰা লৈছিল 2,00,000 টকা কিন্তু ভুক্তভোগীক ক্ষতিপূৰণ দিয়াৰ বিপৰীতে কালাপানী আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া শামচুল হকক দেৱানী তথা দালাল চক্ৰটোৱে গোচৰ মীমাংসা কৰিবলৈ দিছিল 1,00,000 টকা আৰু নিজৰ লগত ৰাখিছিল 60,000 টকা সম্প্ৰতি ছচিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে দেৱানীয়ে টকা লোৱাৰ সেই দৃশ্য দেৱানী ৰূপী দালাল মমৰেছ আলী শ্বহীদ আলী ইছমাইল হুছেইন আৰু লাল বাহাদুৰৰ বিৰুদ্ধে উত্থাপন হৈছে টকা লোৱাৰ অভিযোগ ঘোষকুৰ আৰক্ষী বিষয়া শামচুল হকৰ অতি ঘনিষ্ঠ এই দালাল চক্ৰকেইটা ইপিনে এজাহাৰ দাখিলৰ পিছতে টকা লৈ সমগ্ৰ ঘটনাটো গাপ দিয়াৰ চেষ্টা কৰাৰ লগতে অভিযুক্তক গ্ৰেপ্তাৰ নকৰাৰ অভিযোগ কৰিছে সচেতন মহলে তো 2,00,000 টকাত বিক্ৰী কৰিছে ছোৱালীটো মাতৃয়ে মানে যেতিয়া মানে অচেতন অৱস্থাত থকা অৱস্থাতে ছোৱালীটো মানে বাচ্চাটোক বিক্ৰী কৰি দিয়ে বিক্ৰী কৰা যেতিয়া মানে সি মানে চেঞ্চলেছ হোৱা অৱস্থাত আছিলে নাজানে সি তাৰপিছত যেতিয়া যেতিয়া মানে সি পূৰাপুৰি সুস্থ হৈ যায় সুস্থ হোৱাৰ পিছত যেতিয়া সোধে তাৰ মৰা বাচ্চা হৈছিল বুলি জনায় আৰু মানে ইয়াৰ পৰা হস্পিটেলৰ পৰা কিন্তু জেনুইনৰ কথা সেইটো নহয় 2,00,000 টকাত বিক্ৰী কৰি দি এই দেৱানী আছিলে মুনছেৰ আলী বুলি বামুণপাৰাৰ আর আমার মঙ্গলবার এটা আসলে শহীদ আলী সিয়েতো দুটা মিলাই পেলায় এইটু করে করার পিছত এটু লাহে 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 এতিয়া মানে কালাপানী আরক্ষী চকীত মানে এফআইআর দিয়া তো আসলে তদন্ত নহয় পয়সা খোয়ার পিছত মানে তদন্ত নকরে আর তদন্ত করে আজি ধরক গাঁওতে বলাই আছে ছোৱালীটো বলাই আছে লড়াটো বলাই আছে কিন্তু আহি নেদেখার ভান করে গুছি যায় শামসুলে শামসুল স্যারে তে যদি আমি কিবা এটা ব্যাপারত যদি যাও মানে আগত কথা হল এফআইআর দিয়া হলেও আগত পয়সা লাগে কিবা এটা আসামি জেনুইন যদি আমি জেনুইনটো খুঁজো আমি সচেতন মহলৰ মানুহ এজন জেনুইনটো খুঁজিলে জেনুইনটো নহয় হস্পিটেলৰ আমি জনামতে নাৰ্ছ এটা আছিল আর ডক্টৰৰ লগত আছিল নাছিল এইটো নাজানো ভালকৈ কিন্তু কিন্তু আমি হস্পিটেলত যোৱা হিচাপততো থাকিব লাগে ডক্টৰটো থাকিব লাগিব নহলেতো আমার নাৰ্ছটো অকলে কৰিব নোৱাৰে আমি ফোনযোগে সংযুক্ত হৈছোঁ শ্বাহজাহান আলীৰ সৈতে আমাৰ সাংবাদিক শ্বাহজাহান আপোনাৰ ওচৰলৈ আহিছোঁ আপোনাৰ পৰা জানিব বিচাৰিছোঁ এতিয়া এই ঘটনাৰ দেখিবলৈ পোৱা গৈছে ন ন তথ্য পোহৰলৈ আহিছে নতুন নতুন নাম সাঙুৰ খাই পৰিছে নতুন নতুন তথ্য পোহৰলৈ আহিছে গতিকে আপোনাৰ হাতত নতুন তথ্য আপডেট কি আছে শ্বাহজাহান আলী এই মুহূৰ্তত ধন্যবাদ জনাইছো আপোনাক আমাৰ সংযোগ বিচ্ছিন্ন হৈ পৰিছে পুনৰ জনাইছো ইতিমধ্যে এই ঘটনাটো গাপ দিয়াৰ চেষ্টা কৰাৰ পিছত টকা লৈছিল আৰক্ষী বিষয়াগৰাকীয়ে ইতিমধ্যে ইটোৰ পিছত সিটোকৈ নতুন নতুন কথা পোহৰলৈ আহিছে নতুন নতুন তথ্য আৰু ইজনৰ পিছত সিজনৰ নাম এতিয়া সাঙুৰ খাই পৰিছে কাইলৈ বিধানসভাত দাখিল কৰিব ৰাজ্যিক বাজেট বিত্তমন্ত্ৰী অজন্তা নেওগে দাখিল কৰিব বাজেট ইতিমধ্যে বাজেটক লৈ ৰাজ্যজুৰি আৰম্ভ হৈছে কুচকাৱাজ লোকসভাৰ নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি নিৰ্বাচন কেন্দ্ৰিক বাজেট দাখিল কৰিব বিত্তমন্ত্ৰী অজন্তা নেওগে এই বাজেটত সকলো শ্ৰেণীকে সন্তুষ্ট কৰাৰ চেষ্টা কৰিব চৰকাৰে অহা 12 তাৰিখে আমাৰ বিত্তমন্ত্ৰী ডাঙৰীয়ানীয়ে অসম বিধানসভাত বাজেট পাঠ কৰিব আৰু এই বাজেটখন আজি অসম কেবিনেটে অনুমোদন দিছে গতিকে 2024-25 বৰ্ষৰ বাজেট আজি অসমৰ কেবিনেটে অনুমোদন কৰে হয় বাজেট
ইতিমধ্যে কুচকাওয়াজ আৰম্ভ হৈছে। কাইলৈ বিধানসভাত দাখিল কৰিব ৰাজ্যিক বাজেট। বিত্তমন্ত্ৰী অজন্তা নেওগে দাখিল কৰিব বাজেট। ইতিমধ্যে বাজেটক লৈ ৰাজ্যজুৰি আৰম্ভ হৈছে কুচকাওয়াজ। লোকসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি নিৰ্বাচন কেন্দ্ৰিক বাজেট দাখিল কৰিব বিত্তমন্ত্ৰীগৰাকীয়ে, আৰু এই বাজেটত সকলো শ্ৰেণীকে সন্তুষ্ট কৰাৰো চৰকাৰে চেষ্টা কৰিব। এতিয়া মানে কি বৰ্তমান চৰকাৰে যিখিনি মানে কাম কৰি আছে, বাজেটটো যিখিনি বাজেটৰ জৰিয়তে কামখিনি কৰি আছে লৈছে, তেওঁলোকে আগতে মানে মানে যোৱা বিগত যিখিনি বৰ্ষত যিকেইটা বাজেট লৈছে সেইখিনি বাজেটত আমাৰ জনসাধাৰণৰ কিছুমান অলপ অসুবিধা হৈ পৰিছে। ধৰি লওক কিছুমান অত্যাৱশ্যকীয় সামগ্ৰী কিছুমানৰ কিছুমান আমাৰ টেক্সবিলাক বেছিকৈ আহি পৰিছে, গতিকে সেইখিনি অকণমান চৰকাৰে চাব লাগে। যিহেতু আমাৰ গণতন্ত্ৰ, আমি নাগৰিক হিচাপে আমি গণতন্ত্ৰৰ দ্বাৰা আৰু গণতন্ত্ৰৰ মানে ৰাইজৰ হৈ পেলাই বা ৰাইজৰ দ্বাৰা আমাৰ পৰিচালিত আমাৰ চৰকাৰ, গতিকে চৰকাৰখনে যদি ৰাইজৰ হৈ পেলাই যদি কাম যদি নকৰে, ৰাইজৰ যদি হাৰাশাস্তিমূলক যদি যিবিলাক ধৰণৰ বাজেটৰ যিবিলাক ধৰণৰ আপোনাৰ আহে, বিভিন্ন ধৰণৰ টেক্সবিলাক আহে, গতিকে সেইবিলাক অলপ ৰেহাই কৰি চাব লাগে। মোৰ বোধেৰে আমাৰ বৰ্তমানৰ যিজন মুখ্যমন্ত্ৰী আছে তেখেতৰ সৰ্বজন বিদিত, তেখেতে গোটেইখিনি অলৰাউণ্ডাৰ, গোটেই বিষয়খিনি জানে, ৰাইজৰ সুবিধা অসুবিধাখিনি তেওঁ জানে, গতিকে ৰাইজৰ অসুবিধাখিনি তেওঁলোকে যদি চাই পেলাই যে বাজেটখন যদি প্ৰিপেয়াৰ যদি কৰে, তেতিয়াহ'লে আমাৰ কাৰণে জনসাধাৰণৰ মানে এটা ভাল এটা হেৰি এটা হ'ব, যে জনসাধাৰণৰ সুখ দুখ সকলোখিনি উপলব্ধি কৰিব পাৰে। আৰু লগতে ৰাইজে এই কথাও ৰাইজৰ জ্ঞাত যে অহা কালিলৈ যিখন বাজেট দাখিল কৰিবলগীয়া আছে, এই বাজেটখনে অসমৰ জনসাধাৰণৰ উপকৃত হোৱাকৈ সকলোৰে দুখীয়া দৰিদ্ৰ সকলো ৰাইজক সামৰি লোৱাকৈ এখন ৰাইজৰ হিতাকাংক্ষী বাজেট দাখিল কৰিব বুলি আমি আশাবাদী। অসমৰ বিশেষকৈ লোকসভা নিৰ্বাচন আছে, তাৰ আগতে দাখিল কৰিবলগীয়া বাজেট, আমি নিশ্চয় আশা কৰিম এই বাজেটত তেখেতসকলে অন্ততঃ এটা কথা গুৰুত্ব দিয়ক, সেইটো হ'ল উৎপাদনমুখী ব্যৱস্থাবিলাকত যাতে অধিক তেওঁলোকে বাজেট নিৰ্ধাৰণ কৰে। কাৰণ আমাৰ দেখা গৈছে আমাৰ যিমানবিলাক বাজেটত ধৰা হয় অধিকাংশই হয় কি, তেওঁ উৎপাদনমুখী নহয়, তেওঁলোকৰ পৰা কোনো ৰিটাৰ্ণ অহাৰ কোনো সুযোগ নাথাকে। আৰু যেতিয়া যিহেতু কথা কয় আমাৰ এতিয়া অসম চৰকাৰে যিহেতু সদায় সকলোৱে কয় নিৰ্বাচন আগে আগে নিৰ্বাচনমুখী হয়, যদিও বিধানসভা নিৰ্বাচন লোকসভা নিৰ্বাচন আছে, গতিকে এই বাজেট সেইকাৰণে এতিয়াই সবেই কোৱা হৈছে যে নিৰ্বাচনমুখী বাজেট হয়তো দাখিল কৰিব, কিন্তু যিহেতু এতিয়ালৈকে দাখিল কৰা হোৱা নাই, গতিকে আমি আশা কৰিম যে এই বাজেটত অন্ততঃ এনেধৰণৰ কিছু ব্যৱস্থা কৰক, বিশেষকৈ স্বাস্থ্য ক্ষেত্ৰত বিভাগৰ কথা কৈছোঁ, স্বাস্থ্য বিভাগত জিলাই জিলাই মেডিকেল কলেজবিলাক হৈছে, আমাৰ তিনিচুকীয়া জিলাতো এখন মেডিকেল কলেজ আছে, যে এই মেডিকেল কলেজখনে যে 11,000 কিমান টকা প্ৰধানমন্ত্ৰীয়ে ঘোষণা কৰি গ'ল, দেখা গ'ল দুখন মেডিকেল কলেজৰ কথা কৈছে, কৰিমগঞ্জ মেডিকেল কলেজ আৰু গুৱাহাটী মেডিকেল কলেজৰ কথা কৈছে, কিন্তু তিনিচুকীয়াৰ নিচিনা যিখন মেডিকেল কলেজ ইতিমধ্যে স্থাপন কৰি মানে ভৱন হৈ গৈছে আৰু ইতিমধ্যে উন্মোচন হৈছে, মানে খুব ব্যাপকভাৱে নহ'লেও আৰু কিছুমান বিভাগ তালৈ লৈ যোৱা হৈছে, কিন্তু তৎসত্ত্বেও কিন্তু এইখন মেডিকেল কলেজ হ'ব পৰাকৈ আন্তঃগাঁথনি ইতিমধ্যে নিৰ্মাণ হোৱা নাই, ইয়াত কোনো নিযুক্তি দিয়া হোৱা নাই বা ইয়াত তেনেধৰণৰ ব্যৱস্থাবিলাক হোৱা নাই, গতিকে আমি আশা কৰিম যে এই বাজেটত স্বাস্থ্য বিভাগত যদি এই বাজেটত যিটো ধাৰ্য কৰিব সেই বাজেটত অন্ততঃ তিনিচুকীয়া মেডিকেল কলেজৰ নিচিনা কলেজবিলাকক যাতে আকৌ এখন পূৰ্ণাংগ কলেজলৈ ৰূপান্তৰণ কৰিব পাৰে। মেডিকেল কলেজ যিহেতু অন্যান্য কলেজৰ নিচিনা হয়, ইয়াৰ পৰা সৃষ্টি হ'ব যিবিলাক ছাত্ৰ, তেওঁলোকে কয় আমাৰ স্বাস্থ্যৰ লগত জড়িত ডাক্তৰ সৃষ্টি হ'ব, গতিকে তাত যে একদম সম্পূৰ্ণ একদম স্বয়ংসম্পূৰ্ণ এখন মেডিকেল কলেজলৈ ৰূপান্তৰ কৰিব পাৰি তাৰ কাৰণে নিশ্চয় আমি আশা কৰোঁ। অসম চৰকাৰৰ এবছৰৰ যিটো যি বাজেট উত্থাপিত হ'ব সেই বাজেটখনত আমি ভাবোঁ সুষম, যিহেতুকে বাজেটৰ সম্পূৰ্ণ প্ৰিপেৰেশ্যনত এটা এক্সপাৰ্ট টীম জড়িত থাকে, গতিকে সেই বাজেটৰ ওপৰত বিশেষভাৱে আলোকপাত কৰিবলৈ বা ইয়াৰ ড্ৰবেকছ উলিয়াবলৈ ইট নিডছ এ লট অফ ষ্টাডিজ, কিন্তু সেইখিনি নোহোৱাকৈ আমি দুটামান কথা তাৰ আগতে আমি সাধাৰণ হেৰি হিচাপে উল্লেখ কৰিব খুজিছোঁ। এটা হ'ল কি, আমি আমাৰ বিগত বহু বছৰ ধৰি এজন শিৱসাগৰ হিচাপে উল্লেখ কৰিছোঁ যে বাজেটত শিৱসাগৰৰ স্থানটো খুব গৌণ হৈ থাকে, যদিও এই শিৱসাগৰখন এখন উল্লেখযোগ্য জিলা সকলো ফালৰ পৰা, গতিকে শিৱসাগৰীয় হিচাপে এটা আশা কৰিম যে বিশেষকৈ আমি ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ শিৱসাগৰ একো কাম হোৱা নাই বিগত 7 দশক ধৰি। এই ক্ষেত্ৰত এই দিখৌ নদী যি বেকাতেৰে দলং এখন হ'ল তাৰ বাহিৰে বিশেষ একো হোৱা নাই, গতিকে আমি এখন দিখৌ নদীৰ অত্যাধুনিক দলং আমি আশা কৰিম এটি ৰোডৰ ওপৰত, পুৰণা দলংখন ভাঙি ডিছমেণ্টল কৰি কিয়নো সেই ব্ৰিটিছ অৱশেষ আমাৰ সেই পৰাধীনতাৰ হেৰিটো ৰাখি তাত একো লাভ নাই, সেইখন এইটো মানুহক সজাৰ পৰা দেখুৱাবলৈ, গতিকে সেই চিহ্নটো দূৰ কৰি আমি মডাৰ্ণ এটাখন ডেভেলপড আছামৰ কথা যদি ভাবোঁ, আকৌ উই নিড এ বিউটিফুল মডাৰ্ণ ব্ৰিজ,
আর তার দ্বিতীয় কথা হল এই স্টেশন চারিআলি সেই ঠেক ঠোক জায়গা টুকুরাত অসমালার দিনত যে হেৰি হয়েছিল সেই সম্পূর্ণ যাতে এনটিওটো সেই ইমপ্লিমেন্ট হয় এই আমি দেখি যে বহু ধরনের হেৰি হয়েছে তার সার্কিটটার কথাটো এই হয়তো লোপ পড়েছে আমি ভাবি যে তাতে এখন আমার এখন ওভারব্রিজ লাগে সকলো জায়গাতে ওভারব্রিজ হয়েছে ইভেন আমগুড়িত হয়েছে শিবসাগর কিয় নাই ইমান কনজেস্টেড গতি এই দুটা বস্তু যদি ইনক্লুড করে শিবসাগরবাসী কিনা তা পাব বলে ভাবিছো এবার আর বিশেষক আমার যা অবাদি মাটির পড়ে আছে সেই মাটিবিল যদি কোঅপারেটিভ সেক্টরের যোগেদি সাধারণ সরসুরা মানুষবিলাক যদি একলগে খেতে করাবলে ইনভলভ করাব পারে বাজেটে যদি তাক সাপোর্ট দিয়ে তেতিয়া হলে মই ভাবিছো এই বাজেটখন সুষম হব ভাল হব রাইজর কারণে ভারতের গৌরব গোটে বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল সেই দুর্ঘটনাগ্রস্ত বাহনের জখলাবন্ধা আরক্ষী থানার উদ্ধার করেছিল জন্মনি রাভার মোবাইল ফোন এটা মোবাইল ফোন উদ্ধার করার ক্ষেত্র চারি মাহর সময় কিয় প্রয়োজন হল তাকে সৃষ্টি হল বহু রহস্য আর এনেদরেই মৃত্যুর পাছতো জন্মনিক সরব চর্চা পুনের বিতর্ক অব্যাহত থাকিল আর তার মাজতে সিবিআইয়ে 7-8 মহিয়া তদন্তর অন্তত নগাঁও সত্র ন্যায়াধীশের আদালতত দাখিল করলে ফাইনেল রিপোর্ট আর সিবিআই দাখিল করা সেই ফাইনেল রিপোর্টত কোয়া হল যে জন্মনি রাভার মৃত্যু নাছিল কোনো আত্মহত্যা নাছিল কোনো হত্যাকাণ্ড আছিল এটা পথ দুর্ঘটনা এতিয়া নির্বাচনের বতর রাজ্যত লোকসভা নির্বাচন কেন্দ্রিক প্রচার ইতিমধ্যে আরম্ভ করেছে শাসকীয় বিজেপিয়ে বিরোধী কংগ্রেস আর এআইইউডিএফও চলাইছে বিশেষ প্রস্তুতি ইয়ার মাজতে চর্চা চলিছে শাসকীয় মিত্রজোটর দুই অংশীদার দলক বিজেপিয়ে কেখন আসন এড়ি দিব এজিপিয়ে কিমানখনত নির্বাচন খেলিব ইউপিপিএলে কেখন আসনত করিব প্রতিদ্বন্দ্বিতা এজিপিয়ে চারি পাঁচখন বিচারিলেও আসন এড়ি দিয়ার সিদ্ধান্ত লব বিজেপিয়েহে একেদরে ইউপিপিএলকো কেখন আসন এড়ি দিব সেই সিদ্ধান্ত লব বিজেপিয়ে ইতিমধ্যেই নতুন দিল্লীত মঙ্গলবারে নিশা মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় বিজেপির রাষ্ট্রীয় সভাপতি জে পি নড্ডা আর কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহর সঙ্গে এই বিষয়ত আলোচনা করলে প্রাপ্ত খবর অনুসরি মিত্রদল এজিপি আর ইউপিপিএলক আসন্ন লোকসভার নির্বাচনত এড়ি দিবলগীয়া আসনের বিষয়ত চলিত মাহতেই আনুষ্ঠানিকভাবে জানাব বিজেপিয়ে এজিপির সভাপতি অতুল বরাই বুধবারে এই প্রসঙ্গত কলে সেই সম্পর্কে আমি এতিয়াও কোনো সিদ্ধান্ত আমি লওয়া নাই আমি ফেব্রুয়ারি মাহত আলোচনা করে আমি সিদ্ধান্ত লম আর লগে লগে আপনাদের জানিব আমি কিছু সমষ্টিত নিজে প্রতিদ্বন্দ্বিতা করি আর কিছু আমি মিত্র দলক সহায় করি গতি আমি মিত্রতাত আছো আর ঐক্যবদ্ধভাবে একলগে আমি নির্বাচনত অবতীর্ণ হম ভারতীয় জনতা পার্টি আর ইউপিপিএলের আলোচনার মেজত সিদ্ধান্ত হব কিমান আসন আমি পাম সেই সম্পর্কে আমি এতিয়াও কোনো সিদ্ধান্ত আমি লওয়া নাই আমি ফেব্রুয়ারি মাহত আলোচনা করে আমি সিদ্ধান্ত লম আর লগে লগে আপনাদের জানিব আমি কিছু সমষ্টিত নিজে প্রতিদ্বন্দ্বিতা করি আর কিছু আমি মিত্র দলক সহায় করি গতি আমি মিত্রতাত আছো আর ঐক্যবদ্ধভাবে একলগে আমি নির্বাচনত অবতীর্ণ হম ভারতীয় জনতা পার্টি আর ইউপিপিএলের প্রাপ্ত খবর মতে ইউপিপিএলের কুকুরাঝার আসনখনহে এড়ি দিব বিগ ব্রাদার বিজেপিয়ে আসনের ভাগ বতরা চলিত মাহতে করে নির্বাচনী প্রচারের পূর্ণ গতি চলাবল এটা সাজু হয়েছে বিজেপি ইতিমধ্যে রণকৌশল তৈরি করা হয়েছে কিন্তু লোকসভাত কোনজন সন্মানের ব্যক্তি থাকিব কোনজন মন্ত্রী থাকিব আমার নির্দেশনা কিছুদিন পিছতে আসবে যেহেতু আমার 17-18 তারিখে রাষ্ট্রীয় পরিষদের বৈঠক আমার দিল্লিত আছে
এই মাহরে আর তাত গুটেখিনি রূপরেখা তৈয়ার করা হব তার পিছতে আমার ক্লাস্টারের প্রবাহ আরম্ভ হব ইফালে অহা 17 পৰা 18 ফেব্রুয়ারিত নতুন দিল্লীত অনুষ্ঠিত হব বিজেপির রাষ্ট্রীয় পর্যায়ের এক অধিবেশন সাধারণ নির্বাচনের প্রাক্ষণত পুনর্বার প্রতিবাদীরে রাজধানী কমাবলে সাজু হয়েছে পাঞ্জাব হরিয়ানার কৃষক রাজধানী দিল্লি অভিমুখে পুনর্বার আগবাড়িছে হাজার হাজার কৃষক এখানে কৃষক আন্দোলন প্রতিহত করবলে তৎপর হয়ে পড়েছে সরকার কৃষকর দিল্লি চলর প্রতিবাদী সমদল পরিপ্রেক্ষিতত হরিয়ানার ভিন্ন প্রান্ত 144 ধারা জারি করা হয়েছে প্রতিবাদী কৃষকে 13 ফেব্রুয়ারি দিল্লি চলো সমদলের কথা ঘোষণা করার পিছত দিল্লির নিরাপত্তা বেষ্টনী গড়ি হাই এলার্ট জারি করা হয়েছে প্রতিবাদী কৃষকে দিল্লিত প্রবেশ করব নাক দিল্লি সংযোগী বহুকেটা পথত গজার কোটি পথ বন্ধ করা হয়েছে হরিয়ানার সাতখন জেলার ইন্টারনেট সেবা বন্ধ করা হয়েছে পঞ্চকুলাত জারি করা হয়েছে 144 ধারা আনহাতে 16 ফেব্রুয়ারি প্রতিবাদী কৃষকে ভারত বন্ধর আহ্বান জানাইছে এবার প্রতিবাদী কৃষকর দুটা দলে প্রতিবাদী কার্যসূচী আরম্ভ করেছে পাঞ্জাব হরিয়ানার অন্নদাতার নয়ডা গ্রেটার নয়ডার কৃষকেও প্রতিবাদী কার্যসূচী হাতত লৈছিল অবশ্যই সরকারের সঙ্গে আলোচনার অন্তত নয়ডা গ্রেটার নয়ডা কৃষকের প্রতিবাদী কার্যসূচী বাতিল করেছে কিন্তু পাঞ্জাব হরিয়ানার অন্নদাতায় ন্যূনতম সমর্থন মূল্যকে ধরে কেবাটাও বিষয়ক লো প্রতিবাদ আরম্ভ করেছে সরকারে 2021-এর দরে পরিস্থিতি উদ্ভব হওয়ার আশঙ্কাত সরকারের সম্পূর্ণ প্রতিরোধ ব্যবস্থা গ্রহণ করেছে কৃষকসকলৰ দাবী চৰকাৰৰ পৰা নিশ্চিত ন্যূনতম সমৰ্থ মূল্যৰ কৃষক পেঞ্চন আৰু শস্য বীমা 2020-ৰ প্ৰতিবাদত গোচৰ পঞ্জীয়ন হোৱা কৃষকৰ গোচৰ খাৰিজৰ দাবী স্বামীনাথন আয়োগৰ পৰামৰ্শ প্ৰয়োগৰ দাবী লক্ষীমপুৰৰ খেৰীৰ হিংসাত্মক ঘটনাৰ ভুক্তভোগীক নিয়াৰ দাবী লগতে কৃষকসকলৰ দাবী কেন্দ্ৰীয় চৰকাৰে কৃষি আইন 3খন বাতিল কৰি ন্যূনতম সমৰ্থনৰ মূল্য গ্যারান্টি দিছিল যদিও কর্পোরেটর সাপোর্ট সরকারে সেয়া কার্যকরী করা নাই আনহাতে নয়ডার কৃষকসকলে তেওঁলোকৰ কৃষিভূমি অধিগ্রহণৰ বাবে অধিক হাৰত ক্ষতিপূৰণ বিচৰাৰ লগতে এৰালগীয়া ভূমিৰ বিপৰীতে উন্নত কৃষিভূমিৰো দাবী জনাইছে আর ইয়ার সময় হয়েছে এতিয়া বাতরের পর বিদায় লওয়ার নমস্কার।